Krishna Krishna. আজি মই কবলৈ ওলাইছো মহাভাৰতৰ দ্ৰুপদীয়ে অশ্বত্থামাক কেনেকৈ ক্ষমা কৰিব পাৰিছিল। যেতিয়া মহাভাৰতৰ যুদ্ধ হৈছিল তেতিয়া সকলো বীৰৰ মৃত্যু হৈছিল। সেই যুদ্ধত অষ্টাদশ অক্ষগণী সৈন্যৰো মৃত্যু হৈছিল। ভীমে গদাৰে দুৰ্যোধনৰ ৰূপ ভংগ কৰিছিল। সেই সময়ত কৌৰৱ পাণ্ডৱৰ গুৰু দ্ৰোণাচাৰ্যৰ পুত্ৰ অশ্বত্থামাই কৌৰৱৰ পক্ষত থিয় হৈছিল। দ্ৰুপদীৰ পাঁচজন পুত্ৰ শুই থকা অৱস্থাত বধ হৈছিল। তেতিয়া অৰ্জুনে অশ্বত্থামাৰ মূৰ কাটি আনি দ্ৰুপদীৰ আগত উপহাৰ হিচাপে দিম বুলি কৈ অৰ্জুনে অশ্বত্থামাক বিচাৰি গ'ল। অৰ্জুনৰ ভয়ত অশ্বত্থামাই বোমাস্ত্ৰ প্ৰয়োগ কৰিলে। সেই বোমাস্ত্ৰৰ অগ্নিয়ে দহুদিত বিয়পি পৰিল। অৰ্জুনে এই মহাপলৰ সৃষ্টি দেখি প্ৰভু কৃষ্ণৰ চৰণত শৰণ লৈ ক'লে, প্ৰভু তুমি ভকতৰ ঈশ্বৰ, তুমিয়ে জগতৰ প্ৰতি, তুমি ভকতক ৰক্ষা কৰা। সেয়া যে অশ্বত্থামাৰ ব্ৰহ্মাস্ত্ৰ প্ৰয়োগ কৃষ্ণৰ মুখেৰে গম পালে অৰ্জুনেও তেতিয়া গান্ধীৰ্ব ধনু ধাৰণ কৰি মহাবাণ প্ৰয়োগ কৰিলে। সেই বাণেৰে অশ্বত্থামাৰ বাণৰ শক্তি নাশ কৰিলে। অশ্বত্থামাক খেদি খেদি ধৰি ৰথত বান্ধি লৈ দ্ৰুপদীৰ ওচৰত পেলাই দিলে। পুত্ৰ মৃত্যুৰ শোকত বিবল হৈ থকা দ্ৰুপদীয়ে গুৰুৰ পুত্ৰ বুলি জানি পুত্ৰ হত্যা কৰি অশ্বত্থামাক ক্ষমা কৰি দিলে। কৃষ্ণ ভক্তিৰ জৰিয়তে দ্ৰুপদীয়ে অশ্বত্থামাক ক্ষমা কৰাৰ শক্তি লাভ কৰিছিল আৰু সতী আৰু ধৰ্মৰ পৰ্ণা এগৰাকী মাতৃৰ পৰিচয় তুলি ধৰিছিল। কৃষ্ণই ভক্তিৰ অপাৰ মহিমাৰ বলতে দ্ৰুপদীয়ে পুত্ৰ অশ্বত্থামাক ক্ষমা কৰি দিছিল। কাৰণ কৃষ্ণই পৰম ব্ৰহ্ম, জগতৰ প্ৰতি কৃষ্ণই মহেশ্বৰ। কৃষ্ণ কৃষ্ণ।